মাটি সম্পত্তি বেজাই তই জঙয় হৈ খাইও শেষ কৰিব নোৱাৰবি এই মাটি সম্পত্তিৰ লোভত বিয়া পাতি ধোকা থকা বিধৰ মই নহয় তই হবা পাৰা মোক লাগুছে কিয় ঐ মইনো কি বিয়া কথা কলো হাতী পুই ভাল লাগিলি আগতীয়াকে কলগাছৰ খেতি কৰিবাই লাগিব সেইকাৰণে কলগাছৰ খেতি ক'ত কৰবি মই মাটি কিনি দেখাই দিছিলো দৰকাৰ নাই মোৰ লাইফ মোৰ চইচ এই দুৰ্গা পূজাৰ অফাৰ চাই ফেলে গাড়ী কিনা বিধৰ এই হাপা নহয় তাৰ যদি অন্তৰ কাণ ভাল মোক আকৌয়ে নালাগে ঐ হাপা সঁচাই ভালেই তই বাইৰৰ লগত গেলিয়ে গম পাবি নহয় কিমান ধুনীয়া তাইৰ অন্তৰ জীয়াটো সঁচাই ভাল ঐ জিয়াৰবি কোৱাচোন তই অলপ যাৰ পিছত চকুকেইটা জোপাই দিবি হা তাৰ এটা বিৰাট ডাঙৰ যাদু আছে কি যাদুনো তাত নহয় তই চকুকেইটা জোপাই দিলে দেখা পাবি চকু মুদি দিলে কেনেকে দেখা পাবি সেই তিৰিকা মই দেখোন কৈছোহে যাদু বুলি কিনে বেঙৰা হয় নেকি সেই নহয় গেষ্টি তোমালোকৰ গাঁওখন বৰ ধুনীয়া দেই মোহনীয়া একেবাৰে বিউটিফুল এইটো আৰু কি ফুল খালে নিচা লাগে নেকি কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ মই সেইবিধ ফুলৰ কথা কোৱা নাই নহয় ফুল মানে বিউটিফুল ধুনীয়া মই কিন্তু বেলেগ এটা কথা শিকলোঁ দে এই গাঁওখন ক'ত শেষ হৈছে বাৰু শেষ নহয় বহুত দূৰ আছে ঠিকে আছে মই ধৰিম মই ধৰিম নহয় তুমি আছা চাবা দেই ক'ৰবাত উভতি খাব পাৰ চাবা দেই ৰাস্তাটো নহয় মই আছোঁ যিমান ঘূৰবি সিমান ভালকে যাদুটো দেখা পাবি ঘূৰা দি ঘূৰিব লাগিব নেকি ঘূৰি থাকিব লাগিব ঘূৰি আছো ভাল বস্তু চাব লাগিলে এনেকে কষ্ট কৰিব লাগিব তেতিয়া দেখা পাম আৰু ঘূৰি থাক নিজে নিজে ঘূৰি থাক ঘূৰি আছো মোৰতো ঘূৰা আছিল একো নহয় দে ধৈৰ্য আছা যে চিন্তা নাই ঘূৰি আছা না চকুৰে কিবা ৰঙা নীলা দেখা ঘূৰি থাক পুৰা আৰু ঘূৰি থাক ঘূৰি আছো ঘূৰি থাক তই হা এটা ভাল বস্তু চাব ওলাইছো যে ঘূৰি থাক যাদুটো ক'ত দেখা নাই ঘূৰি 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 থাক কোনফালে বাৰু আছে তই বেন্ধা আন্ধা লাগিছে যে গেষ্টিক আৰু মিঠে নাথাৰপে কিমান যে অসুবিধা হৈছি চব কাম ময়ে কৰিব লগা হৈছি আগৰে লাগি যায় আহিলি না তই ভেজালতো আহিছো
কথা ক তো আজি নাখিবি জানো ই আহি পাবাও পারে জি হে খতরা মানু হে আজি মন আজি থাকবা নরং বাবার ঘরত কিমান ভেজাল ভেজাল হল বুলিয়ে তুই রাতি তো ঘরত থাকবা নরবি না এ নর ডালিমি লগত সব সময়তে থাকবা লাগে আর হসপিটালত তো সব সময় তাই লগত থাকবা লাগে তার কি বেমার আছে কবাই নরং সব সময়তে মোকে কাহত লাগে তথাপিও আজি থাকা হলি তাক দেখা পাবাও পারলি হয় এ নাই নাই বিয়ার পিছত তুমি হবা মোর জেউতি তুমি মোর মরমৰ বাতিয়া মোর অন্তৰৰ পৰা কেতিয়াও নহবা দেকাতিয়া তুমি মোক মৰম দিবা কেতিয়া মোক বিয়া পাতিবা যেতিয়া বহুত দেৰি হব তেতিয়া তুমি মোক বিয়া পাতিবা কেতিয়া টকা পইচা হব যেতিয়া অ মই তেতিয়া বুঢ়ীয়া হৈ যাম দেখোন বাৰু এতিয়াই বিয়া বাৰুৰ কথাবোৰ বাদ দিয়া টপৌকে এটা মৰম দিয়া না তোমাৰ নাকত অলপ লাজ নাই কিয়া বিয়াৰ আগত মৰম দিম বা কিয়া এই ভৰ দুপৰীয়া এই বিশাল পথাৰৰ মাজত শপত খাই কৈছো প্ৰিয়া তোমাৰ অবিহনে নকৰো কাকো বিয়া এনেকৈ নকবা মোৰ মৰমৰ বাতিয়া মই মৰি গলে বাৰু তুমি কি কৰিবা দিনৰ পোহৰ ৰাতিৰ এন্ধাৰক নেওচি জোনৰ চিকিমিকি পোহৰত দুয়োজনে বহি গণিম আকাশৰ হেজাৰ লাখ কোটি কোটি তৰা এদিন নহয় এদিন চাবা ময়েই হ'ম তোমাৰ জীৱন ভালেই হ'ব দে নৈ পাৰলৈ গৈ অকল হাৱা খুৱাই নহয় ব্লেক বিউটিৰ লগত চেলি খাইও আহিবি আহি পেলাই তোৰ এই কোডাল হাণ্ডাত কেইটা দেখাব নালাগে এই দাদাৰে চেনি হোৱাৰ কথা ক'ব লাজ নাপাওঁ তই তোৰ কিন্তু আজিকালি চবাবিল সলনি হৈছে কি চবা সলনি হ'ল ঐ মোক যে কলদিনে তাক দিছা তুই মৰাটো দিম ৰ আনিম বেলেগ ঠাইত থৈছং পানীও আনা নাই খা খা নিজে খা ৰাইকো ঐ খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন ইউজ হিমালয়ান নিম ফেচ ৱাশ স্কেল্প প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G বেস্টেস্ট প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সো কিসমিস বেলেটেলো গুড নাইট নিম কয়েল নিম আন্ডার ডো মচ্ছর বাহার শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মাসালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল ৰাতিৰ এন্ধাৰক নেওচি জোনৰ চিকিমিকি পোহৰত দুয়োজনে বহি গণিম আকাশৰ হেজাৰ লাখ কোটি কোটি তৰা এদিন নহয় এদিন চাবা ময়েই হ'ম তোমাৰ জীৱনৰ দৰা মোৰ ঘৰৰ পদূলি ফুলৰ মালাৰে হ'ব উদুলি মদুলি মা হালধিৰে নোৱাব ধুৱাব পিন্ধাব কইনাৰ সাজ আয়তীৰ উৰুলি বুকুত পিন্ধা মাৰি ধৰিব কিমান যে লাগিব লাজ মই তোমাক বহুত ভাল পাওঁ এইবোৰ সপোন দেখা বাদ দে কিবা কামে কাজে লাগ তেতিয়াহে সোনকালে তোৰ বিয়াখনৰ যা যোগাৰ কৰিব পাৰি ঐ দাদা ৰাম ই দেখোন আকৌ ফুলে তোৰ কাৰণে অলপ শান্তি নাই নকৰো মই আজি কাম বন মই এতিয়া অলপ ওলাই যাওঁ নৈৰ পাৰত গৈ হাৱা খাই আহোঁ নৈৰ পাৰলৈ যাবি ভালেই হ'ব দে
নৈ পাৰলৈ গৈ অকল হাৱা খুৱাই নহয় ব্লেক বিউটিৰ লগত চেনি খাইও আহিবি। আহি পেলাই তোৰ এই কোডাল হাণ্ডাতকেইটা দেখাব নালাগে। এই দাদাৰ চেনি খোৱাৰ কথা ক'ব লাজ নাপাওঁ তই? অ দাদা, কথাতে আছে নহয়, লাজত কাজ হেৰাই, টোপনিত ভোজ হেৰাই, লাজ কৰিলে জানো পেট ভৰিব। চুপ, মই এতিয়া যাওঁ। বাই বাই। বাই, চি ইউ, শুভ হওক যাত্ৰা। কামটো নিগিলব নেকি? কেনো এতিয়াৰ পিতু আমাৰ ঘৰৰ পৰা যাব ফকট নহয়। গেষ্টিক আহিলি? থৈ আহিলি না? আহি পালো। কইৰাবৰি পাৰ কৰি তাত একদম খাতৰ জায়গাটা থৈছো তাক। ইনি ফিটাই তোমাৰ সাত কিনো ডেঞ্জাৰ জায়গা তাক থৈ আহিছা? তই নিজে থৈ আহিলিহে গম পালি হয় কিনকে জায়গাত মই থৈ আছো। মোৰ কিবা মাথা নাই বুলি ভাবছা নাকি? তাক নহয় মই আলু গেৰেজৰ ওচৰত যে চাৰিটামান ৰাস্তা আছে তাতে এৰি থৈছো মই। ওলাবা নোৱাৰো। ওলিয়াবা নোৱাৰিলে ভাল হয় দে। বিৰাট কষ্ট কৰি আহিছা তই, অলপমান জলপান খাবি না? এইটো আৰু কিবা সুধিব লগা কথা নাকি? হ'ব দে, হ'ব আনচোন ৰ। কাবাই খাব লাগে, কাবাই খাই আছো। কি মজা লাগছে, মা কছো খাবা চবা বিলা অলপ কলাবি। জলপান খাবা নিচিনাকে খাবি, ভাত খাবা নিচিনাকে নাখাবি। ৰাইক, ঐ তইনো ইমান ইমান ভাত খাবা হা? সেইটো মই খোৱাটো বেলেগ, কষ্ট কৰা মানুহ। আহি উঠলাক দে, তই যে কষ্ট কৰা বুলি কৈছা। নাহে বিয়ে, তই খাই পাও নাচা যে তাৰ দা বুঢ়ি বুঢ়ি কাৱা হিনে হিন কোঠা দে চোন ৰাইকৰ জাত। তোৰ কিন্তু আজিকালি চবা বিলাক সলনি হৈছে। কি চবা সলনি হ'ল? মোক যে কল দিনে তাক দিছা। তুই মৰাটো দিম ৰ, আনিম, বেলেগ ঠাইত থৈছো, পানীও আনা নাই। খা, নিজে খা ৰাইকো। ঐ খাবা নাপাৰ দৰে খাইছা কিয়? ভালকে খা, খা খৌ খা। আকো লাগছে না তহঁতে, ঠিক আছে ল, এইটো কল ল। আৰু এটা কাম কৰিবি শুনছানা, জলপানখিনি খাই উঠি পুখুৰীত মাছ অলপমান মাৰবি, নহ'লে আজি দুপৰীয়া কোঠা ভাত খাব লাগিব। হ'ব দে, মই এইটো উঠাম নহয়, উঠিতে মই যে ডাঙৰ মাছটা উঠাম। হ'ব দে, হ'ব। তোক ৰ। আপুনি কলৈ যাব আহিছিলে বাৰু? মই মানে আমাৰ সেই ডোঙা পা ভাঙিছিলে নহয়, তাৰ ঠিকা এটা লৈছিলোঁ, তাকে লেবাৰ পাতি লাগে, কামবোৰ কৰিব লাগে, তাকে যাব আহিছিলোঁ। সেইদিনাখন আপোনাক লগ পোৱাৰ পিছৰ পৰা কওঁ কেতিয়া লগ পাওঁ কেতিয়া লগ পাওঁ কি আছে? কেলেনো মোক ইমান ভাল পায় নে আপুনি, নে কিবা কথা আছে? কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ, কথা আৰু সোধে আৰু। সেইদিনাখন লগ পোৱাৰ পিছত কিবা আপোনাকো লাগি গৈছে বুলিছিলে হয় নি? আচ্ছা হ'ব বাৰু, ভাল লাগিলে আপোনাৰ কথাবোৰ শুনি। এতিয়া যাক গৈ, মই দেৰি হৈছে নহয়। এই ৰ'ব ৰ'ব ৰ'ব, আপোনাক এনেকৈ এৰি নিদিওঁ নহয়, এই দুই এষাৰমান কথাকে কওঁ নেকি? সেই নহয়, কথাকো কোৱাই দিওঁ, মানে তিয়া তিমহা হয়, মোৰ মানে আজি একেবাৰে সময় নাইকিয়া, বেলেগ দিন কথা পাতিম আৰু। নাই নাই নেভাৰ, আজি আপোনাক যাবলৈ দিব নোৱাৰি। কথা এটা সুধোঁ, আপুনি যে গাড়ীখন লৈছে ক'ৰ পৰা লৈছে বাৰু? গাড়ী ইয়াৰ পৰা লৈছোঁ আকৌ, ময়ো এখন ল'ম বুলি ভাবিছোঁ। বা হয় নি? কিমান স্পীডত যাব পাৰি বাৰু? ঘণ্টাত 120 কিলোমিটাৰ যাব পাৰি, মানে উৰি যায়। হয়, হে বহি আৰাম লাগেনে বাৰু? লাগে, নৰম নৰম লাগে আৰু, নৰম নৰম লাগে ন? এতিয়া পিছে মই যাওঁগৈ, অকণ দেৰি হৈছে। ৰ'ব ৰ'ব, খালি যাওঁ যাওঁ বুলি থাকে, ৰ'বচোন। তেল কিমান লাগে বাৰু? তেল মানে ঘণ্টাত 2000 টকা খায় আৰু। বা ইমান খৰচ হয় নাই? হেৰি নহয় কোৱাই দিওঁ, এই নৌকা চলোৱাহে জানে বৈঠাত কিমান জোৰ লাগে, বুজিছে নাই? হাতী কিনিব ভাল, কিন্তু গাই কিনিবলৈ বৰ কষ্ট। আপুনি এটা কাম কৰক। কি কাম ন? আপুনি এইটো ৰাস্তাৰে চিধা গৈ থাকিব, গৈ থাকি থাকি মংগলদৈ টাউন পাব, তাতে স্কুটাৰ ডিলাৰ পাব, তেওঁলোকক সুধিব, তেওঁলোকে আপোনাক ডিটেইলছ বুজাই দিব, কি কি কেনেকুৱা কিমান দাম কিমান তেল খায়, বুজিছে নাই? যি লাগে পাই যাব আপুনি আৰু। অহংকাৰী বুলি কয় যি কয় কৈ থাকা, সেইগিলা কথা শুনাৰ দৰকাৰ নাই, বুজিছা? দিন কালে নাই ভাল নহয়। মই এটা কথা ধৰিব পৰা নাই, ই খাপলাই সৌৰাকৰ ঘৰৰ পৰা আহিব গেলি আগদিনো সময় পোৱা নাই না,
কোরবা এটা বহু রুপি আই ঘর হুমালা কি সবারে কনাই আপনি এই রাস্তা সিধা গই থাকিব গই থাকি থাকি মঙ্গলদৈ টাউন পাব তাতে স্কুটার ডিলার পাব তেওঁলোকক খুঁজিব তেওঁলোকে আপোনাক ডিটেইলস বুঝাই দিব কি কেনেকুৱা কিমান দাম কিমান তেল খায় বুঝছে নাই যিলাগে পাই যাব আপুনি আৰু নহয় নহয় কথাটো সেইটো নহয় মই তোমাৰ মুখেৰে জানিব লাগিব মানে আজি মূৰটো বৰ বিষাই আছে বহুত টিং টিঙা আছে মানে বহুত মানুহক কামু খাই আছো যে এতিয়া যাওঁগে নেকি দেৰি নকৰোঁ বেয়া নাপাব দেই তাতে আপুনি যাব ভাল বেয়া বুজি পাব দেই আকৌ ৰবাচোন টেনচন গ'লেই নহয় ব্যস্ত মানুহটো হে গোবিন্দ ভোলানাথ আচল কথাটোহে সুধিব পাহৰিলোঁ গাড়ীখন বাৰু ডিজেলত চলে নে পেট্ৰলত চলে গমেই নাপালোঁ নহয় বেলেগ এদিন সুধিব লাগিব আৰু তারপর মানুই মোক মাতি নি যিমান গিলেহান কথা বকছি মোর মাথাটো একেবারে গরম উঠি গেছে ও মাই অসীম কাঠত থরা নলগবি বুঝছা চিনা নাই জানা নাই একলা মানুষের লোক কথা কবার কি দরকার ও এ মাই এ না পাতবি কথা না পাতলি যদি মোক অহংকারী বলে কয়ে ও মাই অহংকারী বলে কয় যি কয় কই থাকা একলা কথা শোনার দরকার নাই বুঝছা দিন কালে নাই ভাল নয় মই এটা কথা ধরব পারা নাই ই খাপলাই সৌরাকর ঘর পা আইবাক গেলি আগদিনও সময় পনাই না কোরবা এটা বহু রুপি আই ঘর সুমালা কি সবারে পনাই ডালিমির গাটো বলে বয়া সেই কারণে খাপলা কায় এড়িয়ে আইব পারা নাই মই সুধা রঙিলি হেঙ্কে কুছি বুলিও দিছু উস্তে কি মানুহ এটা আই ফেলে ঘর সুমে আছে হেন্দে তো কিবা কে হেতবে পারে হে মাই সদায় খেতে বলে ইয়ে নতুন নতুন বাহানা করি না যায় ইয়ে খাপলা আইলিয়ে গম পাব আসল ঘটনাটো কি এইখন এ গাঁও বুকুর আপন ইয়াতে দেখো নতুন হব এটা রাস্তাত মানুহ আহা নাই আকুবা এই খাপলা নিচিনা মানুহ পাইছো ও টিআরপি নাম টিআরপি পাই তো কেনে কোন নাম এটা নাম চ্যানেল মে বহুত ফেমাস হে এইখন এ গাঁও বুকুর আপন ইয়াতে দেখো কক্সন কক্সন বা মই আপোনালোকক কি দৰে সহায় কৰো হেৰি আপুনি আমাক একো সহায় কৰিব নালাগে হা কো মানুহ আপুনি এই গাঁওখনত আপোনাৰ কি কাম মানে মই চহৰৰ পৰা গাঁৱলৈ আহিছো পৰিৱৰ্তন বিচাৰি মানে পৰিৱেশ এই আপুনি যে এইটো গাঁৱত আহিছে আপোনাৰ আৰ্জি আছে নে নাই টিচি এইটো আকৌ কেনে বস্তু পাওঁ মানে ট্ৰেন্সফাৰ চাৰ্টিফিকেট আছে নাই আপোনালোকে কি ভয়ংকৰ বস্তু বিচাৰিছে বাৰু মোৰ নাই নহয় পিঠিত কাটা তেলৰ দাগ আছে নেকি তাকে চা পিঠিত কাটা তেলৰ দাগ হাই এডাল কি এইডাল এডাল মানে বিদেশলৈ অহা কথা যে মুখ লাগিব পাৰে হয় তাতে মই দেখাত ধুনীয়া যে সেইকাৰণে ঘৰৰ পৰা মায়ে দিছে ই জানিবা মংগলদৈ ৰাহুল দা আছে ধুনীয়া তাৰ মুখ লাগি যায় চা চা পিঠি খোল পিঠি খোল এ ৰব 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 মানুহে ভাগ্য কপালতেহে চাই পিঠিত কি চাব বাৰু এ তেৰি তই তাৰ কাৰণে বেৰা পাৰ হৈ আহোঁতে পিঠিত দাগ লাগিছে নেকি তাকে চা এই নিৰীহ জনতাৰ ওপৰত আপোনালোকে বৰ বৰ অত্যাচাৰ কেলেই কৰে বাৰু বৰ বেয়া কথা দেই হ'ব বাৰু নাচাওঁ আচ্ছা ফাইনকে লওঁ নেকি এই 1000 টকা দি আৰু ইয়াৰ পৰা কাটি খা আপোনালোক পুলিচ নে জাল বাৰু আচ্ছা কথা এটা কওঁ আপুনি বৰ বেছি বেছি কথা কৈ আছে কথা এটা কওঁ বেয়া নাপাব আপোনালোকক কিন্তু খাটি পুলিচ যেন লগা নাই কিবা ভেজাল আছে নেকি মোৰে আৰু
পাইছে ইয়াক যাবলৈ দিয়াই ভাল মাজত সোমাই আঙুলি কৰি থাকিব নালাগে মানে কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ হে তোমাৰ মহিমা অপাৰ মোৰ দুখটো কি আছিল আলু সত্তর মেডিকা মানুষ আর আহে আমার মনে কইছে আজকে মান দিন খারাপ হে হাম লোগো কা আপ মানে ফাসি লয়ে আজি আৰু সেকেণ্ডি টকা দি যি মই বিজনেছটো আৰম্ভ কৰিম ইতিমধ্যে মই কিন্তু খাতাং কৰি ফেলছো খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন ইউজ হিমালয়ান নিম ফেচ ৱাছ স্কেল প্লাছ শ্বেম্পু নেৰোলেক সুৰক্ষা আইডিয়া ফ'ৰ জি প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ভিভেল চো কিচমিচ বেলেটেলো গুড নাইট নিম কইল নিম আণ্ডাৰ ড' মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এভৰিডে মাছালা ফিউজন চানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল